এই মুহূর্তত ছাত্র-ছাত্রীর লগতে সকলো জনসাধারণৰ বাবে আহিছে বিগ ব্রেকিং নিউজ। পুনৰ আহিছে কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমত পুনৰ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। 7 দিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয়। পুনৰ প্ৰকাশ কৰা হৈছে কোভিডৰ নতুন নিৰ্দেশনা। সবিশেষ এই ভিডিঅ'টোৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ সকলোকে, আজিৰ ভিডিঅ'টোলৈ মই বিশ্বজিৎ বৰাই স্বাগতম জনাইছোঁ। প্ৰথমে জনাব বিচাৰিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যত পুনৰ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। যোৱা 24 ঘণ্টাত পুনৰ 280 গৰাকী লোক আক্ৰান্ত হৈছে। ইপিনে কামৰূপ মহানগৰত আক্ৰান্ত হৈছে 139 গৰাকী আৰু সৰ্বমুঠ 3 গৰাকী লোকৰ মৃত্যু ঘটিছে যোৱা 24 ঘণ্টাত। আৰু ইয়াৰ মাজতে আহিছে এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী মহানগৰীৰ নেশ্যনেল পাব্লিক স্কুলৰ 16 গৰাকী শিক্ষাৰ্থীৰ দেহত পোৱা গৈছে মাৰাত্মক কৰোনা ভাইৰাছ। আৰু ইয়াৰ পিছতে 7 দিনৰ বাবে বন্ধ ঘোষণা কৰা হৈছে বিদ্যালয়খন। এইবাৰ জনাব বিচাৰিছোঁ আন এটা গুৰুত্বপূৰ্ণ খবৰ। পুনৰ প্ৰকাশ কৰা হৈছে কোভিডৰ নতুন এছঅপি আৰু বাধ্যতামূলক নহয় এইসকল লোকৰ কোভিড পৰীক্ষা। শিশুৰ বাবেও প্ৰকাশ কৰা হৈছে বিশেষ নিৰ্দেশনা। এতিয়াৰে পৰা 2টা ড'জ লোৱা যাত্ৰীৰ কোভিড পৰীক্ষা বাধ্যতামূলক নহয়। আৰু বিমানবন্দৰ ৰেল ষ্টেচনত 10 বছৰ তলৰ শিশুৱেও কৰিব নালাগে কোভিডৰ পৰীক্ষা। 2টা ড'জ লোৱা অভিভাৱকৰ বাবেও কোভিড পৰীক্ষা জৰুৰী নহয়। অৱশ্যে ভেকচিন নোলোৱা যাত্ৰীসকলৰ কোভিড টেষ্ট বাধ্যতামূলক। 1টা ড'জ লোৱা ভেকচিন লৈ অসমলৈ অহা যাত্ৰীৰো কোভিড টেষ্ট বাধ্যতামূলক কৰা হৈছে।